যদি আপোনালোকে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত চৰকাৰী ঘৰৰ বাবে আবেদন কৰিছিলে 2011ৰ পৰা 2019ৰ ভিতৰত তেন্তে আপোনালোকৰ 2011ত যোনটো লিষ্ট চেংচন হৈছিলে তাৰপিছত সেই লিষ্টকে 2018-19 বৰ্ষত পুনৰ চেংচন কৰিছে আৰু এতিয়া সেই ঘৰসমূহৰ টকাসমূহ এতিয়া একাউণ্টত সোমাই দিয়া হৈছে। এতিয়া সেই টকাসমূহ লাভ কৰাৰ আগতে আপোনালোকৰ কেইটামান নিয়ম মানিব লাগিব আৰু এইকেইটা যদি নিয়ম আপোনালোকৰ নামানে তেন্তে আপোনালোকে লাভ নকৰিব সেই ঘৰৰ টকাসমূহ। সেইবাবে এই ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট হ'ব গৈছে, বহুত এটা ভাল ভিডিঅ' হ'ব গৈছে, বহুত এটা হেল্পফুল হ'বলৈ গৈছে। সেইবাবে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট জনাইছোঁ, আপুনি যদি এই চেনেল প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিব নাপাৰিব। কিন্তু যেতিয়া মই এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'সমূহ আপলোড কৰোঁ সকলোতকৈ আগত আপুনি এই ভিডিঅ'টো লাভ কৰিব। এতিয়া আপোনালোকে এটা ভিডিঅ' ক্লিপ চাওক, সকলো তথ্যসমূহ জানিব। এই 171,593 যি আমি ঘৰ পাইছোঁ, মই আজি আপোনালোকৰ জৰিয়তে মই আয়ুক্তসকলক মই আহ্বান জনাইছোঁ, মই বিধায়কসকলক আহ্বান জনাইছোঁ যে বহু সময়ত এটা অভিযোগ পোৱা যায় যে পোৱা মানুহে ঘৰ পুনৰ পায় বুলি এটা অভিযোগ পোৱা যায় বা যাৰ পকীঘৰ আছে এই পকীঘৰত থকা মানুহে ঘৰ পোৱা এটা অভিযোগ আমি পোৱা যায়। পূৰ্বতে যিহেতু এইবোৰ ছাৰ্ভে 2011-18 চনত হৈছিলে, গতিকে সেই সময়ত মই যিহেতু দায়িত্বত নাছিলোঁ, গতিকে সেইবোৰ আমি পোৱা মানুহৰ নাম কাটিব পৰা অৱস্থাত নাছিলে। আজি এই সংবাদমেলৰ জৰিয়তে আমি আয়ুক্তসকল, আমাৰ জিলা পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া, তেওঁলোকক মই আহ্বান জনাইছোঁ যে কাইলৈৰ ভিতৰতে যাতে এই 171,000ৰ যি তালিকা, সেই তালিকাসমূহ যাতে বিধায়কসকলক যাতে অৰ্পণ কৰি তাত কাটিবলগীয়া নাম, অৰ্থাৎ যিসকলে এলিজিবল নহয়, অৰ্থাৎ কাৰোবাৰ যদি ঘৰ আছে পূৰ্বতে, সেই নামসমূহ সেইগৰাকী বিধায়কৰ পৰামৰ্শৰ আধাৰত যাতে নামসমূহ যাতে কৰ্তন কৰে তাৰ কাৰণে আহ্বান মই জনাইছোঁ। পূৰ্বতে এই বিশেষ ব্যৱস্থাটো লোৱা হোৱা নাছিলে, এইবাৰ মই বিধায়কসকলক সেইটো আহ্বান জনাইছোঁ, কাৰণ ঘৰ পোৱা মানুহে যদি আকৌ ঘৰ পায় বা যাৰ পকীঘৰ আছে তেওঁলোকে যদি ঘৰ পায় তেতিয়াহ'লে কাষত থকা কেঁচা ঘৰৰ মানুহৰ মনত এটা প্ৰতিক্ৰিয়া হয়, যাতে সেই দুখীয়া বঞ্চিত অৱহেলিতসকলৰ মনত যাতে প্ৰতিক্ৰিয়া হ'ব নোৱাৰে তাৰ কাৰণে মই বিধায়কসকলকো আহ্বান জনাইছোঁ তেওঁলোকে যাতে আমাৰ যি ছাৰ্ভে প্ৰক্ৰিয়া 15 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু সেই 15 তাৰিখৰ পৰা যিহেতু মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰে প্ৰথম ইনষ্টলমেণ্ট প্ৰদান কৰিব, তাৰ প্ৰাক মুহূৰ্ততে যাতে এই 2-3 দিনৰ ভিতৰতে যাতে যাৰ কাৰোবাৰ নাম যদি পকীঘৰ যদি আছে তেওঁলোকৰ নাম যাতে বাতিল কৰিব পাৰোঁ, এই ক্ষেত্ৰত মই বিধায়কসকলৰ মই সহায় সহযোগিতা মই কামনা কৰিছোঁ। যে পূৰ্বতে যি 2011 চনৰ যি ছাৰ্ভে হৈছিলে, তালিকা বনাইছিলে, সেই তালিকা বহুত বিসংগতিপূৰ্ণ আছিলে। পৰৱৰ্তী সময়ত 18 চনত তালিকা প্ৰস্তুত কৰা হৈছিলে, পুনৰ ছাৰ্ভে কৰা হৈছিলে, কিন্তু 18 চনত যেতিয়া সেই তালিকাৰ ছাৰ্ভে চলি আছিলে তেতিয়া 19 চনৰ যি লোকসভা নিৰ্বাচনৰ কাৰণে যেতিয়া কড অফ কণ্ডাক্ট যেতিয়া জাৰি হৈছিলে, সেই কড অফ কণ্ডাক্ট যেতিয়া ঘোষণা হোৱাৰ পিছত আমাৰ বহুত পঞ্চায়তৰ ষ্টাফে বহু ধৰণৰ ঘৰ তেওঁলোকে জিঅ'তে কৰিব পৰা নাছিলে। ইয়াৰ উপৰিও বাস্তৱ সত্য, কিছু পঞ্চায়তৰ কিছু ষ্টাফে ইচ্ছাকৃতভাৱে মানুহ চাই পেলাই কাৰোবাৰ ঘৰ জিঅ'তে কৰিছিলে, কাৰোবাৰ ঘৰ কৰা নাছিলে, তেনেকুৱাও বহু পাবলগীয়া মানুহ ৰৈ আছিলে, যাৰ কাৰণে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ভাৰত চৰকাৰৰ আমাৰ যিগৰাকী কেন্দ্ৰীয় মন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়া এই বিষয় লৈ পেলাই 2-3 লানি আলোচনা কৰাৰ অন্তৰত ভাৰত চৰকাৰে এতিয়া এটা সিদ্ধান্ত ঘোষণা কৰিছে আৰু সেই সিদ্ধান্তৰ আধাৰত এতিয়া পুনৰ নতুনকৈ আমাক ছাৰ্ভে কৰাৰ এটা সুবিধা প্ৰদান কৰিব আৰু সেই নতুন ছাৰ্ভেটোৰ ক্ষেত্ৰত ভাৰত চৰকাৰে কৈছে কি, যে পূৰ্বতে যিহেতু যিসকলৰ ঘৰত মটৰচাইকেল আছিলে বা ফ্ৰিজ আছিলে সেইসকলে এই তালিকাত অন্তৰ্ভুক্ত হোৱা নাছিলে, এইবাৰ ভাৰত চৰকাৰে সেইটো উদ্ৰহ কৰিছে যে যাৰ ঘৰত 3-wheelers বা 4-wheelers আছে কিন্তু তেওঁ যদি প্ৰকৃততে কেঁচা ঘৰ আছে তেওঁলোকেও আগন্তুক দিনত এই ঘৰৰ কাৰণে হিতাধিকাৰীৰ কাৰণে যোগ্য বুলি বিবেচিত কৰা হ'ব। পূৰ্বতে 10,000তকৈ অধিক ইনকাম যাৰ মাহত প্ৰতি মাহেকত তেওঁলোকক হিতাধিকাৰীৰ কাৰণে যোগ্য বিবেচিত কৰা হোৱা নাছিলে, কিন্তু এইবাৰ ভাৰত চৰকাৰে এইটো ৰিলাক্স কৰি তেওঁলোকৰ যিসকলৰ প্ৰতি মাহত 15,000 টকা উপাৰ্জন হয় তেওঁলোকৰ ক্ষেত্ৰতো এই হিতাধিকাৰী যোগ্য হিচাপে বিবেচিত হোৱাৰ এটা সুযোগ প্ৰদান কৰিছে ভাৰত চৰকাৰে।